Hello and good morning to all. Travel and Automotive Explorer নতুন ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আমি যোৱাকালি যিটো বস্তু আমি আনিছিলোঁ মানে সেইটো আমি এতিয়া এক্সপ্ল'ৰ কৰিম, মানে আনবক্সিং কৰিম। সেইটো আপোনাক এতিয়া আগবঢ়াম। বতৰটো খুব বেয়া, বতৰটো খুব বেয়া, সেইটো মানে আমাক ভিডিঅ'খন ভাল হ'ব। এতিয়া আপোনাৰ টাইম এতিয়া এইটো চাওক, বস্তুটো এইটো হয় ছিকিউৰিটি পাৰপাছৰ কাৰণে আমি পেকেটটো খুলি লগা হ'ল, যিহেতু এইটো এমেজনৰ আছিলে। এমেজন দিম ছিকিউৰিটি পাৰপাছৰ কাৰণে আমি এবাৰ খুলি চাইছোঁ, আৰু যিয়ে নহওক বাকী পেকেটটো দেখুৱাই আছোঁ আপোনালোকক। এইটো চাওক, এইটো হ'ল ইগল i9 একশ্যন কেম, মানে একশ্যন কেমেৰা। চবেই GoPro ইউজ কৰে হয়, আমাৰতো আৰু ইমানখিনি নাই যে আমি কি ক'ম আৰু। ইয়াত আছে ডিটেইলছটো। একচুৱেলি এইটো ল'লোঁ এজ পাৰ ৰিকমেণ্ডেশ্যন, এজন মোৰ বন্ধুৰ ৰিকমেণ্ডেশ্যন কৰিলে। সিহঁতে ক'লে যে এবাৰ ইউজ কৰি চাব পাৰা, ফিক্স পাৰ্কৰ হয়, তেখেতে ভাল পাইছে। গতিকে ভাবিলোঁ দেখা যাওক কি হয়। বন্ধুসকল চবেই এইটো দাম উঠাই লৈ পেলাই আনবক্সিং কৰোঁ, মই কটাৰী লৈ আনবক্সিং কৰোঁ ফাৰ্ষ্ট টাইম। এতিয়া ভাইৰ লগত মই আনবক্সিং কৰিম। কটাৰীটো আনবক্সিং হৈ গৈছে, আনবক্সিং কালি আৰু কি আছে উলিয়াই আপুনি চাম। এতিয়া কেমেৰাটো ধুনীয়াকৈ দেখাই এইটো হ'ল কেমেৰা, উলিয়াই দিলে এইটো আপোনাৰ ডিটেইলছ ফ্লিপকাৰ্টৰ পঞ্চাছ লয়েলিটি ডিছকাউণ্ট কাৰ্ড হয়। এইখনত নেক্সট আৰু বস্তু ল'ব গ'লে আমি চাগে এমেজন এণ্ড টাটা ক্লিক ডিছকাউণ্ট অফাৰ কৰিছোঁ ইয়াতে। এক্সটাৰ্নেল মাইক এণ্ড বেটাৰী ঠিক আছে। নেক্সট আছে আপোনালোকৰ মেনুৱেল ইউজাৰ আপোনালোকে জানে এইবিলাক কি চাম তাত দিয়ক। নেক্সট থাকিল কেমেৰাটো আপোনাৰ উইথ কভাৰ লাগি আহিছে। GoPro আৰু ভাই, GoPro কোনোৱে নামটো লিখি মুচি পেলাই GoPro লিখি দিলে GoPro হৈ গ'লে। চাওক বটম আছে, ইয়াতে দুটা বটম আছে, ইয়াতে আপোনাৰ কাৰ্ড হোল্ডাৰ। বৰ্তমান মোৰ তাত কাৰ্ড নাই কাৰণে মই ৰেকৰ্ডিং কৰিব পৰা নাই, আৰু যিহেতু অন কৰি দেখাই দিম এবাৰ। চা না ভাই, ডুৱেল মুড, ডুৱেল আপোনাৰ ফ্ৰণ্ট চাইডো হয়, বেক চাইডো হয়। ফ্ৰণ্ট চাইডত চাগে আমি কেমেৰা থাকিল, আপোনাৰ চেফটি বক্স থাকিলে। এতিয়া নেক্সট এইটো বক্সত দেখাই আছোঁ অলপ মুচিবৰ কাৰণে কাপোৰ, স্কিন প্ৰটেক্টৰ এগেইন। নাইচি হেলমেট চাগে, ৱাটছ কেমেৰা অপাৰেটিং ৱাটছ। মানে ঘড়ী এতিয়া দুটা পিন্ধিব লাগিব, এটা এনেকুৱা পিন্ধিব লাগিব, এটা হোৱাত এটা বাওঁ হাত মোজা। এইবিলাক ষ্ট্ৰিপ আছে কিছুমান, বুটটো কভাৰ হয়, কভাৰ হোল্ডাৰ কিছুমান ষ্ট্ৰিপ আছে, ষ্ট্ৰিপ এইবিলাক একচুৱেলি দিছে আপোনালোকৰ হেলমেট মাউণ্ট এইবিলাক, আৰু এইটো চাৰ্জিং কেবল। অলমষ্ট ঠিকে আছে বস্তুখিনি, গোটেইখিনি বস্তু ভালেই লাগিছে। দেখা যায় আগলৈ কি হয়, আমি লগাম, লগাতে আপোনালোকে এদিন দেখি পাব। আৰু মানে মেমৰিখন নাই, মেমৰিখন কোৱালিটি ভালেই হৈছে।
হেলমেট পাম এইটো হেলমেটৰ আগত লগাই পেলাই এইটো আপোনাৰ ইয়াত লগাও যায় মাউণ্ট এইটো বাণ্ডাৰ ষ্ট্ৰিপ ইমান নুখোলো আৰু এইবিলাক সৰু সৰু কি দিছে জানো এইবিলাক লগালেহে গম পাম আৰু দেই এতিয়া একো ক'ব নোৱাৰিম আপোনালোকক যা নহওক এবাৰ চাই লওক 4K আল্ট্ৰা HD 20 মেগাপিক্সেল কেমেৰা জাইৰো হোৱাইট নইজ ৰিডিউচ মানে আপোনাৰ চাউণ্ড চিষ্টেমটো অলপ কম হ'ব হোৱাইট এংগেল 170 ডিগ্ৰী বাকী এক্সটাৰ্নেল মাইক আৰু আপোনাৰ ৰিম'ট কণ্ট্ৰল মানে ঘড়ীটো হেল্ল' হাই হেল্ল' হেল্ল' খা হেল্ল' খা হেল্ল' হেল্ল' মোৰ মুখত চকলেট আছে এতিয়া আৰু আমি পাছত কথা পাতিম ভালকৈ না